नमस्कार पीएम किसान रजिस्ट्रेशन किदरे मोबाइलते पारि बा रजिस्ट्रेशन तो केनेको करिबो एई भिडिओटोर जरिए सम्पूर्ण आपोनालोकक मय बुझाई दिबोले चेष्टा करिम जाते आपोनालोके एई भिडिओटो चाय आपोनालोके घरते बहि निजर मोबाइलते आपोनालोके रजिस्ट्रेशन तो करिबो पारे गतिकेलै एई भिडिओटो अकनो स्किप नकरि आपोनालोके चाय जाओ जाते आपोनालोके घरते बहि एई कामटो करिबो पारे एतिया बोलक आमी भिडिओटो आरम्भ करू आपोनालोके पोनप्रथमे प्ले स्टोरटो खुलिबो प्ले स्टोरर परा आपोनालोके पीएम किसान गोयल नामर एप्सटो इन्स्टल करिबो मय इन्स्टल करा आसे कारणे मय डायरेक्ट ओपेन करिसु ओपेन करा पासते आपोनालोके एदरे आहिबो तात आपोनालोके पोनप्रथमे आधार नम्बरटो तात एन्टार करिबो एन्टार करा पासत सर्च करिबो एड्रेस सर्च करिबो ताते आपोनार जेतु आधार नम्बर लगत मोबाइल नम्बर लिंक आसे ताते आपोना ओटीपी जाबो आरो ओटीपी टु तात टाइप करि वेरिफाई करिबो तार पासत पेज टु एडरे खुल खाबो आपोना मोबाइल नम्बर टु इयाते टाइप करिबो टाइप करा पासत सेंड ओटीपी क्लिक करिबो सेंड ओटीपी क्लिक करा पासते आपोना एटा ओटीपी जाबो ओटीपी टु जुवा पासत तात ओटीपी टु आपुनि तात एंटार करा पासत আপুনি আপোনাৰ ষ্টেটটো বাছি ল'ব ষ্টেটটো বাছি লৈ আপুনি সাবমিটত ক্লিক কৰিব এইদৰে সাবমিটত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে আৰু এটা আপোনাৰ মোবাইল স্ক্ৰীণত এটা নতুন কেনে নেক্সট স্ক্ৰীণটো আপুনি এইদৰে আহিব আপুনি গাঁৱত বাস কৰে নে চহৰত বাস কৰে তাক আপুনি চুজ কৰি ল'ব যদিহে গাঁৱত বাস কৰে মই য'ত ক্লিক কৰিছোঁ তাত ক্লিক কৰিব যদিহে আপুনি চহৰত বাস কৰে তেতিয়াহ'লে আৰবানত ক্লিক কৰিব তাৰপিছত আপুনি অ'কেত ক্লিক কৰিব তাৰপৰা অ'কেত ক্লিক কৰাৰ পাছতে আপোনাৰ এইদৰে মোবাইল স্ক্ৰীণত দেখা পাব আপোনাৰ ষ্টেট আৰু ডিষ্ট্ৰিক্টটো আপোনাৰ নিজে আহি গৈছে আপোনাৰ আৰু বাকীখিনিও আপোনাৰ ছাইডত ক্লিক কৰিলে মানে মই য'ত লাল চিনটো দি থৈছোঁ তাতে ক্লিক কৰিলে পেলাই আপোনালোকৰ গাঁও হওক হেৰি চাব ডিষ্ট্ৰিক্ট হওক ব্লক হওক আপোনালোকে নিজে বিচাৰি পাব এইখিনি আপোনালোকে সম্পূৰ্ণ ধুনীয়াকৈ পূৰাব পূৰাৰ পাছত আপোনাৰ নেক্সট তললৈ আপোনাৰ এইদৰে আহিব তাতে আপুনি কেটেগৰীটো চুজ কৰিব আপোনাৰ নিজৰ কি কেটেগৰীত পৰে আৰু ফাৰ্মাৰ টাইপটো আপুনি নিজে চুজ কৰি ল'ব তাৰপিছত আধাৰ নাম্বাৰটো তাতে আপোনাৰ আহিয়ে যাব আৰু লেণ্ড ৰেজিষ্ট্ৰেশ্যনটো আপোনালোকে পত্ৰাখনতে পাব পত্ৰাখনত পোৱাৰ পাছতে আপোনাৰ যিটো ৰেচন কাৰ্ড নাম্বাৰটো তাতে আপোনাৰ ঘৰত যিখন ৰেচন কাৰ্ড আছে ৰেচন কাৰ্ডৰ নাম্বাৰটো ইয়াতে টাইপ কৰিব তাৰপাছত আপুনি পি এম কিষাণ মানধন যোজনা আপুনি একচেপ্ট কৰিব সেইটো আপোনাৰ যদিহে কৰে ইয়েছ কৰিব আৰু যদিহে নকৰে নোট ক্লিক কৰিব তাৰপিছত আপোনাৰ এই পেজটো শেষলৈ এইদৰে আপোনাৰ এড্ৰেছটো আহিব এড্ৰেছটোৰ তলত এড্ৰেছটো আধাৰ কাৰ্ডৰ মতে আহিব আৰু এড্ৰেছটোৰ তলতে ছাবমিট বুটামত আপুনি ক্লিক কৰিব তাৰপাছতে আপোনাৰ নেক্সট পেজটো এইদৰে আহিব ফাৰ্মাৰ পাৰ্চনেল ডিটেইলছটো আপোনাৰ আধাৰ কাৰ্ডৰ মতে আপোনাৰ তাতে দেখা দিব ইয়াতে আপোনাৰ লেণ্ড ডিটেইলছটোত আপুনি ছিলেক্ট কৰিব আপোনাৰ লেণ্ড ডিটেইলছটো ছিলেক্ট কৰিব আপুনি আপোনাৰ লেণ্ড মাটিটুকুৰা মাটিডোখৰ জইন নে আপোনাৰ ছিংগুল কেনে পটাটো আছে তাক আপুনি নিজে বাছি ল'ব তাৰপিছত আপোনাৰ স্ক্ৰীণৰ তললৈ যাব তললৈ গ'লে মানে এইদৰে দেখা পাব আপুনি ভৰাব লাগিব পট্টা নাম্বাৰ ডাক নাম্বাৰ আৰু কিমানটো এৰিয়া আছে আপোনাৰ পট্টাত সেইটো আপুনি নিজে ভৰাই ল'ব আৰু নেক্সট আপোনাৰ লেণ্ড ট্ৰেন্সফাৰ ষ্টেটাছ আছে আপুনি তাতে আপোনাৰ মাটিটুকুৰা কি সূত্ৰে আপুনি পাইছে মানে আপোনাক গিফ্ট দিয়া হৈছেনে ধৰক আপোনাৰ দেউতা মৰাৰ পাছত আপোনাৰ নামটো পটাত উঠিছেনে কেনেকৈ ধৰণে আহিছে আপুনি সেইটো তাত নিজে ডিটেইলছত টাইপ কৰি ল'ব আৰু আপুনি যিটুকুৰা মাটিৰে আপুনি তাত দিছে বা ইয়াতে ভৰাইছে সেই মাটিটুকুৰা আপোনাৰ 2019 চনৰ আগত আপোনাৰ নাম আছিল নে 2019 চনৰ পাছত নাম আছিল সেই কথাটো ইয়াতে উল্লেখ কৰিব লাগিব লাষ্ট লেণ্ড টেষ্ট ভিজিটিং কোন কিমান চনত কিমান ডেটত আহিছিল সেই কথাষাৰ ইয়াতে আপুনি উল্লেখ কৰিব লাগিব তাৰপিছত আপুনি পট্টাত ইয়েছত ক্লিক কৰিব ক্লিক কৰাৰ পাছতে আপুনি এড কৰি দিব
এড কৰাৰ পাছত আপোনাৰ ওপৰলৈ আপোনাৰ সম্পূৰ্ণকেনে সেই যিখিনি আপুনি মাটি ডাক নম্বৰ পট্টা নম্বৰ আদি ভৰাইছিলে আপোনাৰ ওপৰলৈ শ্ব' কৰিব। নেক্সট এতিয়া আমি ডকুমেণ্ট আপলোড দিব লাগিব। আপোনাৰ পট্টাখনৰ PDF লাগিব আৰু আধাৰ কাৰ্ডটো PDF লাগিব। আপুনি আধাৰ কাৰ্ড আৰু পট্টাখন PDF বনাই আপলোড কৰিব। মই আপলোড কৰি দিছোঁ। আপলোড কৰাৰ পাছত আপুনি চেক বুটামত ক্লিক কৰি ছাবমিট কৰিব। ছাবমিট কৰাৰ পাছতে আপোনাৰ ডিটেইলছ ছেভড ছাকচেছফুলি বুলি আহিব। ইয়াতে আপুনি অ'কে কৰিব। অ'কে কৰাৰ পাছতে আপুনি হোম পেজলৈ নিজে আহি যাব। হোম পেজত আপোনাৰ যিটো ষ্টেটাছ বা আপুনি এতিয়া যিখন কাগজ যিটো এপ্লাই কৰিলে সেই এপ্লাইটো আপুনি পাছতকৈ টেক কৰিব পাৰিব বা তাক আপুনি চাব পাৰিব। সেই এপ্লাইটো আপোনাৰ কিমান দূৰ আগবাঢ়িছে বা কি পৰ্যায়ত আছে আপুনি তাকো আপুনি আপোনাৰ আধাৰ নাম্বাৰটো টাইপ কৰিয়ে চাব পাৰিব। বন্ধুসকল, মোৰ এই ভিডিঅ'টো চাই কেনে পালে? যদিহে আপোনালোকৰ ভাল লাগিল তেতিয়াহ'লে এটা লাইক কৰিব আৰু মোৰ এই চেনেলটো যদি পোনপ্ৰথমবাৰৰ বাবে চাইছে তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা অল বুটামটো ক্লিক কৰি দিব যাতে আপোনালোকে এনেধৰণৰ নতুন নতুন ভিডিঅ'সমূহ পোনপ্ৰথমে আপোনালোকে ন'টিফিকেশ্যনত পাব পাৰে। আজিলৈ ভিডিঅ'টো ইমানেই। ধন্যবাদ।